কমেও ইয়াত 100 মানুহ গোট খাইছে হিমাৰ খেল চাব। গোটেই মানুহখিনি উৎকণ্ঠত মানে উৎকণ্ঠিত হৈ আছে, এনে গৰমকো নেওচি তেওঁলোকে প্ৰতীক্ষা কৰিছে হিমাৰ সময়খিনিৰ কাৰণে। কিন্তু যেতিয়া হিমাৰ খেল আৰম্ভ হৈছে তেনে মুহূৰ্ততে লাইনৰ অসুবিধাৰ কাৰণে কোনো মানুহে হিমাক বুকু প্ৰাণ ভৰি তেওঁ চাব নোৱাৰিলে। যিহেতু আমাৰ যিজনী ছোৱালীয়ে বিশ্ব দৰবাৰত অসম তথা ভাৰতবৰ্ষক জিলিকাই তুলিছে, সেইখিনি সময়ত আমাৰ বিদ্যুৎ বিভাগে এনেকুৱা এটা গাফিলতি কৰিছে আৰু যাৰ কাৰণে আমি খেলখন চাব উপভোগ কৰিব নোৱাৰিলোঁ। আৰু আটাইতকৈ ডাঙৰ কথা কি, ৰিঙৰ যিগৰাকী সহকাৰী কাৰ্যবাহী অভিযন্তা আছে তেওঁ কেইজনমান কণ্ট্ৰেক্টৰৰ পকেটত থাকে। এই কণ্ট্ৰেক্টৰৰ পকেটত থাকি তেখেতে VIP লেভেলত চলি পেলাই ৰিঙৰ সৰ্বসাধাৰণে যে লাইন পায় নেপায় তেওঁ সেইটো জ্ঞাতাৰ্থ নহয়, তেওঁ সেই কণ্ট্ৰেক্টাৰকেইজনে ধন সুকলমে পায় নেপায় সেইটোতে সদায় ব্যস্ত থাকে।